ৰাজপথ কবি বুলমণি বড়ি। শূন্যতাৰ বুকুত আজিৰ ৰাজপথ, যি ৰাজপথে ব্যস্ততাৰ বাহিৰে একোকে নাজানিছিল। নিষ্ঠুৰ সময়ৰ প্ৰতাৰণাত দূৰত্ব বাঢ়িল মানুহ আৰু পথ। সলনি হ'ল জীৱনৰ গতিপথ, অন্ধ মনৰ বন্ধ কোঠাত বন্দী হ'ল মানৱ। জনশূন্য হৈ পৰিল ৰাজপথ। ৰাজপথৰ বুকুতো লুকাই থাকে অপ্ৰকাশিত হৃদয়ৰ গোপন ব্যথা। কাৰোবাৰ ক্ৰন্দন, কাৰোবাৰ হাঁহি। মহামিলনৰ বৰযাত্ৰী কঢ়িওৱা, আনফালে মৃতদেহ কঢ়িওৱা, সকলো বুজাই বহন কৰে ৰাজপথে। অসহায় নাৰীৰ মাজনিশাৰ চিঞৰ, কেঁচা কলিজাৰ ৰঙা তেজ। দুৰ্ভিক্ষই হানি খুচি হত্যা কৰি জীৱন লোৱাৰ মহিমা, জীৱন ভিক্ষাৰ বুকু ভঙা প্ৰাৰ্থনা। ক্ষত বিক্ষত দেহাৰে তেজৰ লুটকেৰে ৰাজপথৰ বুকুত এৰি দিয়া শেষ নিশ্বাস। নুবুজিছিল ৰাজপথে সুখৰ সংজ্ঞা কি, নীৰৱতা কি তাকো নাজানিছিল। নীৰৱতাবোৰ যেন প্ৰিয় হৈ পৰিছে, জয়াল নিশাৰ নীৰৱতা। পুৱাৰ চৰাই চিৰিকটিৰ মধুৰ কোলাহল, পাহাৰৰ জুৰিটিৰ জিৰি জিৰি শব্দ। পুৱাৰ কোমল ৰ'দৰ সতে নীৰৱতা একাত্ম হোৱা সময়ে দিছে যেন ৰাজপথক ভাগৰুৱা আত্মাৰ জিৰণিৰ উপহাৰ।